হাই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বিষয়ে মাজত এটা ইম্পৰ্টেণ্ট টপিক লৈ আছোঁ, সেইটো হৈছে QR কোডৰ বিষয়ে। QR কোডৰ লগতে আজি আমি আলোচনা কৰিম বাৰ কোডৰ বিষয়ে। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় এই বস্তুটো দেখা পাই থাকে, কিছুমান বস্তুত দেখা পাই থাকে, কিছুমান প্ৰডাক্টত দেখা পাই থাকে, লগতে কিছুমান আপোনালোকৰ ৱেবছাইট বা কিছুমান ধৰণৰ ধৰক আপোনালোকৰ মাৰ্কশ্বিট পৰ্যন্ত আপোনালোকে এই বস্তুটো দেখা পাই থাকে। আৰু এই বস্তুটোৰ নাম হৈছে QR কোড, অৰ্থাৎ যদি আমি ফুল ফৰ্মটো জানিবলৈ চেষ্টা কৰোঁ তেনেহ'লে হৈছে কুইক ৰেছপন্স কোড। কিন্তু ঠিক সেম বস্তুটোৰ নিচিনা আৰু এটা আপোনালোকে বস্তু দেখা পাই থাকে, সেইটোক হৈছে এইটো ধৰণৰ বস্তু। ধৰক আপোনালোকে এটা প্ৰডাক্ট দেখা দিয়ক, এই বস্তুটো চাওক, আপোনালোকে নিশ্চয় এইটো গম পায়। এইটোৰ নাম বাৰু কি? এইটোৰ নাম হৈছে বাৰ কোড। বন্ধু বান্ধৱীসকল, এতিয়া প্ৰথমতে আমি ডিফাৰেঞ্চ জনাই দিম, যাতে আপোনালোকে ডিফাৰেঞ্চখিনি গম পোৱাৰ লগতে বস্তুখিনিও বুজি পাব। দুয়োবিধ বস্তুৰে কাম হৈছে ইনফৰমেশ্যন ষ্ট'ৰ কৰা, এক নম্বৰ কথা। চ' বাৰকোড আৰু QR কোডৰ বাৰু ডিফাৰেঞ্চ কি? চ' বাৰকোডৰ যদি আমি ডিফাৰেঞ্চখিনি লক্ষ্য কৰোঁ, যে বাৰকোডত আপোনালোকে লিমিটেড কিছুমান বস্তুৱে আপোনালোকে ষ্টক কৰিব পাৰে, অৰ্থাৎ লিমিটেড কিছুমান ইনফৰমেশ্যন তাত ষ্টক কৰিব পাৰে। কিন্তু QR কোডত আপোনালোকৰ তাত বহুত ধৰণৰ বস্তু ষ্ট'ৰ কৰিব পাৰে, অৰ্থাৎ QR কোডৰ যদি ভিতৰত যদি আপোনালোকে স্কেন কৰে, তাৰ ভিতৰত আপোনালোকে ৱেবছাইট বা কিছুমান ধৰণৰ আপোনালোকে ধৰক ইমেজ পৰ্যন্ত আপোনালোকে যিটো কালাৰো ছাপোৰ্ট কৰে এইটো বস্তুৱে, চ' আপোনালোকে ইমেজ পৰ্যন্ত আপোনালোকে ৰাখিব পাৰে। অৰ্থাৎ যদি QR কোডটোৰ সহায়ত আপোনালোকে অটো পে'মেণ্ট পৰ্যন্ত কৰিব পাৰে। মানে কিছুমান আৰু ইয়াতকৈ অলপ বাৰকোডতকৈ এইটো এটা আপডেট ভাৰ্জন বুলি ভাবি লওক। কিন্তু দুয়োটা বস্তুৰে কাম হৈছে আপোনালোকে ইনফৰমেশ্যন তাত ষ্ট'ৰ কৰিব পাৰে। এতিয়া কথাটো হৈছে বাৰকোডবিলাক আপোনালোকে সাধাৰণতে ক'ত দেখা পায়? আপোনালোকে যিকোনো ধৰণৰ খাদ্য বস্তু, যিকোনো ধৰণৰ বস্তুতে বেছিভাগ বাৰকোড আপোনালোকে দেখা পায়। এতিয়া কথাটো হৈছে বাৰকোড বাৰু ব্যৱহাৰ কিয় কৰে? যে বাৰকোড ব্যৱহাৰ কৰাৰ মেইন কাৰণটো হৈছে যিটো ডুপ্লিকেট হোৱা চান্স আছে বস্তুটো, বা তাৰ দামৰ লগত তাৰে কোনোবাই যদি তাৰ দামটো সলাব চেষ্টা কৰে বা তাৰ লগত চেৰখানি কৰা বুলি যদি কয়, তেনেহ'লে সেইটো বস্তু হয় য'ত আপোনালোকৰ দামৰ লগত তাৰমানে কোনোৱে ডুপ্লিকেচি কৰিব নোৱাৰে। এতিয়া ধৰক কথাটো কওঁ, আপোনালোকক যদি এক্সাম্পল এটা দিওঁ, চ' এইটো হৈছে এটা বাৰকোড থকা বস্তু। এইটো এটা বাৰকোড থকা বস্তু। এতিয়া এই বাৰকোড থকা বস্তুটো যদি আপোনালোকে এইটো স্কেন কৰে, তেনেহ'লে স্কেনাৰৰ সহায়ত লক্ষ্য কৰিলে ইয়াৰ দাম, ইয়াক কেতিয়া বনোৱা হৈছিল, ইয়াৰ মানে কিমান প্ৰডাক্ট ইয়াৰ ব্যৱহাৰ হৈছিল, বা এইটো কোনটো টাইপৰ মানে কোনটো টাইপৰ প্ৰডাক্ট, বা এই যিটো প্ৰডাক্টটো বনাইছিল কিমানটা প্ৰডাক্ট তেওঁলোকে কোম্পানী সেই টাইমত বনাইছিল, বিভিন্ন ধৰণৰ ইনফৰমেশ্যন ইয়াত ষ্ট'ৰ কৰা থাকে। চ' ইনফৰমেশ্যনখিনি লোৱাৰ লগে লগে ইয়াত দামটো পৰ্যন্ত থাকে। চ' ইয়াত যদি আমি এই বাৰকোডটো নাথাকি যদি অকল দামটো লিখা থাকিলৈ, সেই দামটো মুচি মই নিজৰ মতে দাম এটা লিখি দিব পাৰিলোঁ, বা কোম্পানী বা যিসকলে দোকানী বেচিব নিছে কোম্পানীৰ পৰা, সেইসকলে যিকোনো ধৰণৰ দাম এটা লিখিব পাৰিলে হয়। কিন্তু এতিয়া বাৰকোডটো থকাৰ কাৰণে সেই বস্তুবোৰত আপোনালোকৰ দামটো মানে কি আপোনালোকৰ ফিক্স থাকে, অৰ্থাৎ ডুপ্লিকেচি কৰাটোত মানে কঠিন হয়। এতিয়া কথাটো হ'ল বেছিভাগ আপোনালোকে বাৰকোডৰ ব্যৱহাৰ ক'ত দেখা পায়? বেছিভাগ আপোনালোকে যদি শ্বপিং মলত আপোনালোকে যদি যায়, তেনেহ'লে আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে বা ডাঙৰ দোকানতো লক্ষ্য কৰিছে যে এটা স্কেনাৰ লয়, এনেকুৱা ধৰণৰ ধৰি থাকে টৰ্চৰ নিচিনা বস্তু, আৰু এনেকৈ স্কেন কৰি দিয়ে, এটা শব্দ হয়, লগে লগে আপোনালোকৰ ইনফৰমেশ্যনখিনি অৰ্থাৎ প্ৰডাক্টৰ ইনফৰমেশ্যনখিনি লগে লগে আপোনালোকৰ কম্পিউটাৰত যায়, তাৰপাছত আপোনালোকে এখন বিল দিয়া হয়। আৰু এতিয়া কথাটো চাওক, আপোনালোকৰ যদি লেখা দাম হয়, তেওঁলোকে যদি লেখা দামটো মোচা খায়, সেইটো আপোনালোকে চাই থাকিব লাগিব, সেইটো লিখিব লাগিব, আপোনালোকৰ বহুত সময়ো ৱেষ্ট। চ' আৰু বিভিন্ন ধৰণৰ ইনফৰমেশ্যন যিহেতু ষ্ট'ৰ থাকে, চ' বাৰকোডৰ ব্যৱহাৰ কৰা হয়। চ' বন্ধু বান্ধৱীসকল, এতিয়া হৈছে QR কোডৰ ব্যৱহাৰৰ কথাটো কওঁ। QR কোড বেছিভাগ আপোনালোকৰ ইনফৰমেশ্যন কাৰ্ডৰ বস্তুবোৰ হয়। তো ইনফৰমেশ্যন কাৰ্ড হিচাপত আপোনালোকক কোনোবা এখন ভিজিটিং কাৰ্ড দিছে বা কিছুমান ইনফৰমেশ্যন দিব চেষ্টা কৰিছে, তাত কম বস্তুৰ সহায়ত, যিটো বস্তুৰ সহায়ত আপোনালোকক অতি সহজে ইনফৰমেশ্যন দিব পাৰে বা ডাঙৰ ডাঙৰ ইনফৰমেশ্যন দিব পাৰে। এতিয়া QR কোডটো ধৰক আপোনালোকৰ মাৰ্কশ্বিট এখন দেখা পায়, সেই যদি মাৰ্কশ্বিটৰ সেই স্কেন কৰে, তেনেহ'লে আপোনালোকৰ মাৰ্কশ্বিট ডিটেইলছ অল একেলগে তাত দেখা পাই যাব। অৰ্থাৎ আপোনালোকক যদি মই এক্সাম্পল দিওঁ, এতিয়া যদি এইটো ধৰ জিঅ'ৰ পেকেট, এই জিঅ'ৰ পেকেটত আপোনালোকে যদি QR কোড এটা দেখিছে, এইটো যদি মই বৰ্তমান স্কেন কৰি আপোনালোকক দেখাওঁ, তেনেহ'লে ইয়াত কি ওলাব জানেনে? আপোনালোকৰ যিটো জিঅ'ৰ ৱেবছাইট, আপোনালোকৰ ইনফৰমেশ্যন যে এই পেকেটটো মানে ইয়াৰ কিমান ছেশ্যনত বনোৱা হৈছিল, কি চিষ্টেমত বনোৱা, কি কথা আছিল, সকলোখিনি ইনফৰমেশ্যন ইয়াত ষ্ট'ৰ কৰি থোৱা আছে। এই QR কোডটোৰ সহায়ত আপোনালোকৰ এটা লিংক বুলি ভাবিব পাৰে, বা এটা ৱেবছাইটৰ নিচিনা বস্তু, যিটো আপোনালোকে স্কেন কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডাইৰেক্ট সেই বস্তুটোত গুচি যাব। চ' বন্ধু বান্ধৱীসকল, এই দুয়োটা বস্তুৰ সহায়ত এনেকুৱা ধৰণৰ মানে ইনফৰমেশ্যন ষ্ট'ৰ কৰা যায়, যিবোৰ ষ্ট'ৰ মানে কি অতি কম সময়ৰ ভিতৰত বা অতি কম ঠাইৰ ভিতৰতে এইখিনি ইনফৰমেশ্যন ষ্ট'ৰ কৰা যাব পাৰে। এতিয়া ধৰক গোটেই যদি জিঅ'ৰ ইনফৰমেশ্যনখিনি ইয়াত লিখিব লগা হয়, তেনেহ'লে ইয়াত কিমান প্ৰব্লেম হৈ যাব বা কিমান জেগাত ইয়াত মানে খাই পেলাব। চ' এটা QR কোড দি দিছে, যিটো স্কেন কৰি আমি অল ইনফৰমেশ্যন পাব পাৰোঁ। এতিয়া কথাটো এনেকুৱা ধৰণৰ যে আপোনালোকৰ যদি এটা ইউটিউব চেনেল আছে, বা আপোনালোকৰ এটা ৱেবছাইট আছে, বা আপোনালোকৰ বিভিন্ন ধৰণৰ মাৰ্কেটিং চিষ্টেম আছে, আপোনালোকে নিজে এটা QR কোড বনাই ল'ব পাৰে। আৰু QR কোড বনাব শিকাব লাগিব নেকি? বাৰু আপোনালোকক মই পিছৰ এটা ভিডিঅ'ত মই আপোনালোকক QR কোড বনোৱাব পাৰোঁ শিকাই দিম। এতিয়া কথাটো হৈছে যে
এই কিউআৰ কোডটো বাৰু কেনেকুৱা ধৰণৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰি এটা সব এনেকুৱা ধৰণৰ সিস্টেমত ব্যৱহাৰ কৰা হৈছে যে হোৱাটছএপৰ সিকিউৰিটি সিস্টেমতো ইয়াক ব্যৱহাৰ কৰা হৈছে লগতে আপোনালোকে যদি পেটিএমত আপোনালোকে নিশ্চয় দোকানৰ আগত এখন প্লেট দেখা পায় য'ত লেখা থাকে পেটিএম একসেপ্টেড হিয়াৰ আৰু তাত এটা কিউআৰ কোড দেখা থাকে আৰু সেইটো যদি স্কেন কৰি আমি কিউআৰ কোডৰ সহায়ত ডাইৰেক্ট মানে কি আমি আৰু সুধি থাকিব নালাগে আপোনালোকৰ পেটিএমৰ কি নাম্বাৰ তাতে আপোনালোকে স্কেন কৰা আৰু স্কেন কৰি ডাইৰেক্ট পঠাই দিয়ক তাতে পেটিএম কেছ চ' কিছুমান বস্তু ইজি হৈ গৈছে চ' এই কাৰণে আৰু এটা কথা কয় ইম্পৰ্টেণ্ট কথা যে আমি খালি চকুৰে অৰ্থাৎ আমি চকুৰে এই বস্তুটোৰ সহায়ত কি কি ইনফৰমেশ্যন আছে সেইটো কিন্তু আমি কোনোদিন দেখা নাপাওঁ যিহেতু ইয়াত ক'লা বগা কিছুমান দাগে থাকে বা কিছুমান আঁচ থাকে চ' এই বস্তুটোৰ কাৰণে আপোনালোকৰ এটা মোবাইলৰ বা এটা স্কেনাৰৰ নিশ্চয় প্ৰয়োজন তেতিয়াহে আপোনালোকে এই ইনফৰমেশ্যনখিনি আপোনালোকে চাব পাৰে বা কালেক্ট কৰিব পাৰে তো বন্ধু বান্ধৱীসকল আপোনালোকে চাগে কিউআৰ কোড আৰু আপোনালোকে বাৰ কোডৰ বিষয়ে আপোনালোকে বুজি পালে আৰু ডিফাৰেন্সটো নিশ্চয় বুজি পালে তো বন্ধু বান্ধৱীসকল যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে মোৰ কেচি ক্ৰিয়েশ্যন চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে কিউআৰ কোড আৰু বাৰ কোডৰ বিষয়ে মানুহে বুজি পায় আৰু লগতে ইয়াৰ কামটো কি কিয় ইয়াক ব্যৱহাৰ কৰা হয় সেইটো ক্ষেত্ৰতো ইয়াক বুজি পাব পাৰে বন্ধু বান্ধৱীসকল যদি এই ভিডিঅ'টো ভাল লাগিছে এটা লাইক নিশ্চয় কৰিব লগতে প্লিজ কৈছোঁ এইটো অসমীয়া টেকনিকেল চেনেল হয় লগতে কিছুমান ইনফৰমেশ্যন চেনেল হয় বুলি ক'ব পাৰোঁ আপোনালোকক মই কিছুমান ধৰণৰ টেকনিকেল টপিক নহ'লে আপোনালোকক ইনফৰমেশ্যন দিবলৈ চেষ্টা কৰিম তো বন্ধু বান্ধৱীসকল আজিলৈ বাই বাই আকৌ লগ পাম টাটা গুড নাইট